নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ কাহিনীটোৰ নামাকৰণ কৰিছোঁ আটাইতকৈ কোন শক্তিশালী। বৃদ্ধ পিতৃয়ে নিজৰ পুত্ৰৰ কান্ধত হাতখন থৈ সুধিলে, এই পৃথিৱীত আটাইতকৈ শক্তিশালী কোন? পুত্ৰৰ উত্তৰ শুনি দেউতাকৰ দুই চকু চকুলোৰে ভৰি পৰিল, কাৰণ দেউতাকে পুত্ৰৰ পৰা বেলেগ উত্তৰ পাম বুলি আশা কৰিছিল। এতিয়া আহোঁ মূল কাহিনীলৈ। পিতৃয়ে মৰমৰ পুত্ৰক বৰ ভাল পাইছিল আৰু বৰ যত্নৰে ডাঙৰ দীঘল কৰিছিল, ভালকৈ পঢ়াইছিল, ভাল শিকাইছিল আৰু এজন সফল মানুহ হিচাপে গঢ়ি তুলিছিল। অৱশেষত পুত্ৰই ডাঙৰ অফিচাৰ হিচাপে নিজক প্ৰতিষ্ঠা কৰিলে, তেওঁৰ অধীনত বহু লোক কাম কৰিবলৈ ধৰিলে। এদিন দেউতাকে ভাবিলে যে পুত্ৰৰ অফিচলৈ গৈ তেওঁ পুত্ৰক এবাৰ চাই আহিব, সেয়ে তেওঁ এদিন পুত্ৰৰ অফিচলৈ গ'ল। পিতৃয়ে অফিচ পাই দেখিলে যে তেওঁ পুত্ৰ এটা ধুনীয়া কোঠা এটাত কাম কৰি আছে। তাকে দেখি পিতৃয়ে বৰ গৌৰৱ অনুভৱ কৰিলে। পিতৃয়ে পুত্ৰৰ চেম্বাৰলৈ গৈ পুত্ৰৰ কান্ধত হাতখন থৈ সুধিলে, এই পৃথিৱীত আটাইতকৈ শক্তিশালী ব্যক্তি কোন? পুত্ৰই হাঁহি হাঁহি ক'লে, মোৰ বাহিৰে কোন হ'ব পাৰে দেউতা? পিতৃয়ে পুত্ৰৰ পৰা এনে উত্তৰ পাম বুলি আশা কৰা নাছিল। তেওঁ নিশ্চিত আছিল যে তেওঁৰ পুত্ৰই গৌৰৱেৰে ক'ব, দেউতা, আপুনি এই পৃথিৱীৰ আটাইতকৈ শক্তিশালী ব্যক্তি যিয়ে মোক ইমান যোগ্য কৰি তুলিলে। পুত্ৰৰ উত্তৰ শুনি পিতৃৰ চকুলো ভৰি পৰিল। তেওঁ আকৌ এবাৰ পুত্ৰক সুধিলে, তই আকৌ এবাৰ ভাবি কচোন, এই পৃথিৱীত আটাইতকৈ শক্তিশালী ব্যক্তি কোন? পুতেকে ক'লে, দেউতা, আপুনি এই পৃথিৱীৰ আটাইতকৈ শক্তিশালী ব্যক্তি। এইবাৰ দেউতাক আচৰিত হ'ল। তেওঁ ক'লে, অলপ আগতে তুমি নিজকে এই পৃথিৱীৰ আটাইতকৈ শক্তিশালী ব্যক্তি বুলি কৈ আছিলা আৰু এতিয়া তুমি কৈছা মইহে আটাইতকৈ শক্তিশালী ব্যক্তি। পুতেকে হাঁহি হাঁহি দেউতাকক ক'লে, দেউতা, সেই সময়ত তোমাৰ হাতখন মোৰ কান্ধত আছিল। যাৰ কান্ধত দেউতাকৰ হাত থাকে তেওঁই পৃথিৱীৰ আটাইতকৈ শক্তিশালী ব্যক্তি, নহয়নে? পুতেকৰ কথা শুনি দেউতাকৰ চকু চকুলোৰে ভৰি পৰিল। তেওঁ পুত্ৰক জোৰেৰে সাবটি ধৰিলে, এইটো কথা সঁচা যে যাৰ কান্ধত বা মূৰত পিতৃৰ হাত থাকে তেওঁ এই পৃথিৱীৰ আটাইতকৈ শক্তিশালী ব্যক্তি। প্ৰতিজন পিতৃয়ে নিজৰ সন্তানক উচিত আৰু ভাল শিক্ষা দিব বিচাৰে যাতে তেওঁ ভৱিষ্যতে কিবা এটা ভাল কাম কৰিব পাৰে। বৰ্তমান সময়ত প্ৰায়ে দেখা যায় যে শিশুৱে সক্ষম হ'লে পিতৃ মাতৃক সঠিক আচৰণটো নকৰেই, বৰঞ্চ বহুতেই অপমানহে কৰে। আমি বুজিব লাগিব যে এদিন আমি বুঢ়া হ'ম, সেই সময়ত আমাৰ ল'ৰা ছোৱালীয়ে যদি আমাৰ লগত এনেকুৱা ব্যৱহাৰ কৰে তেতিয়া আমি কি কৰিম? ভিডিঅ'টো চাই কেনে পালে জনাব। যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই পলম নকৰি ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম। ধন্যবাদ।